सो हेलो फ्रेंड्स की खबर आपन लोगर आखा कर भले आसे आजिर ए भिडिओ दन मय केवल दुटा टॉपिक्स ऊपर कथा पतिम बा आपन लोगक देखम एटा होल कुसुम कोइलासा सुमी बराय तेर अनुमति नुलुआ कय तेर गान एटा डांस कभर भिडिओ बनुवा सन्दर्भत करा प्रतिक्रिया इयार आगर भिडिओ दन मय कुसुम कोइलासर पत्नीर प्रतिक्रिया देखुआसिलु जि हकले नाइसुआ गय चाइ लबो आन्द टॉपिक होल डिम्पु बरुआ आरो डिजिटल हाय यूट्यूब चनेलर चित्ररंजनर माजत परीक्षाभावे हुआ एखन हितल युद्ध सो भिडिओटो हेखर लगे साबो कुसुम कोइलासर पत्नीए सोशल मिडियात प्रकाश करा प्रतिक्रियार पिसत एबार कुसुम कोइलासा निजेओ सोशल मिडियात रिसेंटली प्रतिक्रिया प्रकाश তেওঁৰ পত্নীক টেগ কৰি ফেচবুক প্ৰফাইলত এইবুলি পোষ্ট দিছে যে মোৰ সকলো শুভাকাংক্ষী বন্ধুবৰ্গ আৰু গুণগ্ৰাহী শ্ৰোতালৈ সৰ্বপ্ৰথমে আন্তৰিক শ্ৰদ্ধা জনাইছোঁ কালিৰ পৰা মোৰ এটা গীত বৰ অসম এই গীতটোৰ কভাৰ ভিডিঅ'ক লৈ এটা পোষ্ট দিয়া হৈছিল মই এটা কথা স্পষ্ট কৰি দিব খুজিছোঁ যে মোৰ গান গাওক কভাৰ ভিডিঅ' বনাওক মোৰ কোনো আপত্তি নাই কিন্তু এনেকুৱা গানত কৰক যিবোৰ ইতিমধ্যে অফিচিয়েল ভিডিঅ' মুক্তি দিয়া হৈছে অন্যথা অফিচিয়েল ভিডিও রিলিজ নোহা আগত কভার ভিডিও যেতিয়া রিলিজ হয় মূল ভিডিওর কোনো মূল্য না থাকে আমার প্রতিজন কণ্ঠশিল্পী আসলতে নিজের গীতবিলাকক লৈ বহু পরিকল্পনা থাকে তেনেকৈ ময়ো এই গীতটির পরিকল্পনা করে আছো আমার অসমের পরিবেশ যেতিয়া অনুকূল হব খুব সোনকালে মোর এই বর অসম গীতটির ভিডিও আপনার মাজলৈ আগবাই দিম আপনাদের মরম আশীর্বাদ করব ধন্যবাদ এটা কথা হয় পিছে অফিচিয়াল ভিডিও বনার আগত বা রিলিজ করার আগত আনে কভার ভিডিও বনায় রিলিজ করলে পিছত মূল অফিচিয়ালি বনার ভিডিওটির কোনো মূল্য না থাকে এটা আইসো নেক্সট টপিকলৈ ডিম্পু বৰক তো আপনার কোনো এতিয়ালৈকে হয়তো চিনি পাবলৈ বাকী নাই আৰু ডিজিটেল হয় ইউটিউব চেনেলৰ চিত্ৰৰঞ্জনকো হয়তো চিনি পায় সো এতিয়া মেইন কথা হ'ল কি আপোনালোকে ডিম্পু বৰাৰ ভিডিঅ' যদি এইকেইদিন চাই আছে তেন্তে এইটো কথা নিশ্চয় জানে যে তেওঁৰ ৰিচেণ্টলি কেইদিনমানৰ পৰা ক'ত কি হ'ল বুলি টাইটেলেৰে মাজে মাজে খবৰৰ ভিডিঅ' কিছুমান দি আহিছে সো কিছুমানে তেওঁক ডিজিটেল হয় ইউটিউব চেনেলৰ পৰা কপি কৰিছে বুলি কোৱাৰ কাৰণে এইটো কথাত ৰিয়েক্ট কৰি ডিম্পু বৰাই ৰিচেণ্টলি বনোৱা এটা ভিডিঅ'ত কিছু কথা সংযোগ কৰিছে আহক সেইডোখৰ চাই লওঁ খবৰটো এটা মামলা এটা হৈছে মানে বহুতে কৈ আছে মই বোলে কপি কৰা কৰিছোঁ এই এনেকুৱা টাইপৰ ভিডিঅ' যে আজিকালি দিয়া কৰিছোঁ মাজে মাজে ডাইৰেক্ট বোলে কপি কৰিছোঁ ডিজিটেল হয় চেনেলটোৰ পৰা বা কিছুমান নিউজ চেনেলৰ পৰা ভিউ ৰখাত পইচা ৰখাত মানে চাওক ডিজিটেল হয় অলপমান বেলেগ তেখেতে সম্পূৰ্ণ নিউজ দিয়ে যে আজি কৰোণাত কেইটা বেমাৰী ওলাল বিজেপি কিমান ভোট পালে এনেকুৱা ডাইৰেক্ট নিউজ মোৰ নিউজ নহয় দিয়ক মই মানে কিছুমান আপডেট দিওঁ কিছুমান ধৰক ৰিচেণ্টলি প্ৰযুক্তিবিদ্যা দুনিয়াখনত কি হ'ল কোনটো মোবাইল ওলাল কি গাড়ী ওলাল বা টেকন'লজি কি আৱিৰ্ভাৱ হ'ল ৰিচেণ্টলি এনেকুৱা মই দিব চেষ্টা কৰিছোঁ হিন্দীত বহুত দেখিছোঁ অসমীয়া নাছিল তো মই দিব চেষ্টা কৰিলোঁ প্ৰথমতে ভাবিলোঁ সদায় সন্ধিয়া দিম কিন্তু তাৰপিছত ভাবিলোঁ সদায় সন্ধিয়া দিয়াটো সম্ভৱ নহয় কাৰণ ভাল ভাল নিউজো নাপায় সদায় তো ভাবিলোঁ দুদিনৰ মূৰত একদিনৰ মূৰত এনেকুৱাকৈ দিম বহুতে কৈ আছে কপি কৰিম বুলি কপি কৰিছোঁ বুলি কি ক'ম আৰু এটা কথা হৈছে এই ডিম্পুজ গেমজি চেনেলটো খুলিছোঁ মই বহুতে কৈ আছে পইচা ৰখাত বোলে মই গেম গেমিং চেনেলটো খুলিলোঁ আৰে ভাই ডিম্পু বৰা এইখিনি কথা কোৱাৰ পিছত ডিজিটেল সহায় ইউটিউব চেনেল আৰু চিত্ৰৰঞ্জনেও ডিম্পু বৰাৰ এইখিনি কথাত ৰিয়েক্ট কৰি কিছুমান কথা তেওঁ ৰিচেণ্টলি দিয়া এটা ভিডিঅ'ত সংযোগ কৰিছে আহক এতিয়া চিত্ৰৰঞ্জনে কি কি কৈছে ডিম্পু বৰাক সেয়া চাই লওঁ ডেটা সংগ্ৰহ কৰি ইনফৰমেশ্যন দিয়া নাইবা নিউজ দিয়াৰ মাজত পাৰ্থক্য কি আপোনালোকে কি ভাবে ইংৰাজীত শব্দকেইটা বেলেগ বেলেগ হ'লেও কিছু পৰিমাণে কিন্তু একেই আচলতে মন নাছিল এই বিষয়ত কোৱাৰ বা এই বিষয়ত ভিডিঅ' বনোৱাৰ বাবে কিন্তু বহুদিনৰ পৰাই ভুগি আহিছোঁ সেইবাবেহে বনালোঁ নিজকে অসমৰ টপ টেকনিকেল ইউটিউবাৰ হিচাপে শুনি ভাল পোৱাজনে জেনুইন টেকনলজি ভিডিঅ' বনায় লেট্ৰিনৰ পৰা আহি গা নোধোৱাকৈ থাকিবলৈ নাপায় গাখীৰ কেনেকৈ উতলায় সাপে কামুৰিলে কি কৰিব লাগে ইত্যাদি ইত্যাদি আৰু এইবোৰ ভিডিঅ' দি ভিউজ লৈ ইউটিউবত টকাৰ বাবে দিয়া নাই বুলি ক'লে নিমিলে কিছু লোকক বাদ দি প্ৰায় সকলোৱে ইউটিউবত আহে টকা উপাৰ্জনৰ বাবে তাক কোৱা লাজ কিহৰ নিজকে বহুত ডাঙৰ ভাল কণ্টেণ্ট দি থকা বুলি ভাবি লোকক বেলেগ বুলি কৈ হেয় প্ৰতিপন্ন কৰাৰ দৰে কথা কোৱাৰ বাবে গাত লাগিল পিছে মই তোমাতকৈ বেলেগ কি তোমাতকৈ বেলেগ সেইটো পাৰ্থক্য দেখাই দিবা ডাইৰেক্ট নিউজ আৰু ইনডাইৰেক্ট নিউজ বুলি কিবা আছে নেকি তুমি যি দিছা তাকো ইংৰাজীত নিউজ বুলি কয় এটা পাৰ্থক্য আছে যে তুমি আৰম্ভ কৰিছা এতিয়া মই আৰম্ভ কৰিছোঁ বহু সময়ৰ আগতে প্ৰথমতে ময়ো কেৱল ছায়েন্স এণ্ড টেকনলজিৰ লগত জড়িত ইনফৰমেশ্যনেই দিছিলোঁ কিন্তু পাছলৈ অলপ সলনি কৰি টেকনিকেল আৰু নন টেকনিকেল ৰাখি সজাই পৰাই ভিডিঅ'টো বনাওঁ যাতে মানুহে চাই সেই ভিডিঅ'টোৰ পৰা কিছু তথ্য পায় আৰু সেই ইনফৰমেশ্যনখিনি যাতে কাৰোবাৰ নহয় কাৰোবাৰ সহায় হয় কথাখিনি কোৱাৰ বাবে কোনেও গা পাতি নল'ব মই একো বেয়া ভাৱত কথাখিনি কোৱা নাই কেৱল মাত্ৰ আমাৰ ডিজিটেল সহায় চেনেলটোৰ নামটো উত্থাপন হোৱাৰ কাৰণে মই এই কথাখিনি ক'ব লগা হ'ল দুয়োজনৰ এইখিনি কথা শুনাৰ পিছত আপুনি কি ক'ব বিচাৰে কমেণ্ট কৰি জনাবচোন মই পাৰ্চনেলি এইটো ক্ষেত্ৰত যদি মাত মাতিবলৈ যাওঁ এইবুলিয়েই ক'ম যে সকলোৱে মিলা প্ৰীতিৰে থাকিব লাগে বছ মই যদি কিবা ভুল কৈছে মোক মাফ কৰি দিব চিত্ৰৰঞ্জনে এইখিনি কথা কোৱাৰ পিছত ডিম্পু বৰাই তেওঁৰ ওপৰত ৰিয়েক্ট কৰি এটা ভিডিঅ' বনাইছে ৰিচেণ্টলি আপোনালোকে তেওঁৰ চেনেলত গৈ চাই ল'ব একচুৱেলি ডিম্পু বৰাই আচৰিত হৈছে যে চিত্ৰৰঞ্জনে কথাটো বহুত বেলেগকৈ ল'লে বাকী আৰু ডিম্পু বৰাই কি কৈছে নকৈছে আপোনালোকে ডিম্পু বৰাৰ চেনেলত গৈ চাই ল'ব চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই আপোনালোকৰ যদি এই ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰি জনাই দিব আৰু অলপ শ্বেয়াৰ কৰি দিব আৰু এনেধৰণৰ ছ'চিয়েল মিডিয়া ৰিলেটেড ভিডিঅ'বোৰ পাই থাকিবলৈ অসম ছ'চিয়েল মিডিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল কৰি ল'ব থেংক ইউ